সেই মুহূৰ্তত মই উপস্থিত আছোঁ মৰঙি মজাৰ মূৰফুলানি বাগান গাঁৱত আৰু মূৰফুলানী বাগান গাঁৱত প্ৰশান্ত বৰুৱা নামৰ এজন লোকে নগাঁৱলৈ তামোল ভৰ্তি এখন ট্ৰাক লৈ গৈছিলে আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছিলে কলিয়াবৰত সেই ট্ৰাকখন এটা বৃহৎ দুৰ্বৃত্তৰ দলে আগচি ধৰে নিশাৰ ভাগত আৰু আগচি ধৰি দুৰ্বৃত্তৰ দলে যি দুজন লোক আছিলে ৰূপম দত্ত আৰু প্ৰশান্ত বৰুৱা নামৰ দুজন লোক আছিলে সেই দুজন লোকক মাৰপিট কৰি ট্ৰাকখন ইতিমধ্যে হাইজেক কৰিছে মই যিহেতু প্ৰশান্ত বৰুৱাৰ ঘৰত উপস্থিত আছোঁ প্ৰথমে মই কেমেৰা পাৰ্চনত প্ৰশান্ত বৰুৱাৰ ঘৰৰ পৰিৱেশ দেখুৱাবলৈ ক'ম নিশা যেতিয়া খবৰ পাইছিল দেখা পোৱা গৈছিলে ঘৰখনত এক হোৱা দুৱাৰ পৰিৱেশৰ সৃষ্টি হৈছিলে প্ৰশান্ত বৰুৱাই ইতিমধ্যে কলিয়াবৰ থানাত এক গোচৰ ৰুজু কৰিছে গোচৰ ৰুজু কৰাৰ পিছতো কিন্তু প্ৰায় চাৰি ঘণ্টাৰ পৰা পাঁচ ঘণ্টা সময় উকলি গৈছে কিন্তু বৰ্তমান পৰ্যন্ত সেই ট্ৰাকখনৰ সোম সূত্ৰ কোনো ধৰণৰ উলিয়াব পৰা নাই মই পোনে পোনে কথা পাতিব বিচাৰিম কেতিয়া নগাঁৱলৈ গৈছিলে তেওঁলোকৰ তেওঁৰ পত্নী আছে প্ৰশান্ত বৰুৱাৰ পত্নী আছে মই পোনে পোনে জানিব বিচাৰিম কেইটামান বজাত ঘৰৰ পৰা গৈছিলো হয় মালিক ঘৰৰ পৰা ফিল্ডলৈ কালেকশ্যন কৰিবলৈ চাৰে তিনিটামানত ওলাই গৈছিলে তাৰপৰা ৰাতি সময়ৰ চাৰে আঠটা নটা ভিতৰত তেওঁ ফিল্ডৰ পৰা ওলাই নগাঁৱলৈ যাবলৈ গৈছে তেতিয়া মোক ফোন কৰিছোঁ ফোন কৰোঁতে কৈছে আমি যাবলৈ ওলাইছোঁ বুলি গম পাইছে ৰাতি দুটা পঁচিছত মোলৈ ফোন মাৰিছে যে মি উঠিলে কি তাৰপিছত বোলে আমাৰ এনেকুৱাটো হ'ল মোক ডকাইতে পালে ডকাইতে পাই বোলে মোবাইল গাড়ী চব লৈ গুচি গ'ল আমাক এঠাইত পেলাই থৈহে গৈছিলে গাঁত এটাত তাৰপিছত দাদালৈ ফোন মাৰিলে তেনেকৈ তাৰপিছত মই সম্পূৰ্ণ ডিটেইলছটো আকৌ সুধিলোঁ হুৰিধত কৈছে আমাক এনেকৈ কলিয়াবৰৰ ওচৰতে ডকাইতে পালে ডকাইতে পাই তিনিখন গাড়ী আহি গগছি ধৰিলে আগচি ধৰি তেওঁলোক মানে প্ৰস্ৰাৱ কৰিবলৈ নামিছিলে আগচি ধৰি তেওঁলোকে সৰু গাড়ীখনত মালিককে আৰু ড্ৰাইভাৰকে উঠাই হাত বান্ধিলে চকু বান্ধিলে চকু বান্ধি তেওঁলোকক সৰু গাড়ীখনত উঠাই নি তেওঁলোক কমেও দহ কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ দূৰত মিছা বুলি এডহৰ জেগাত তেওঁলোকক নি পেলাই মানে এটা দ খাওঁ বগৰাই গোটীয়া গটিয়াই পেলাই দিলে দুয়োজনীকে পেলাই থৈ তেওঁলোকে বলেৰু মানে গলে পিটা ফনৰ লৈ পেলাই তেওঁলোকো উধাও হল তাৰপিছত একো দেখা নাই মানে ৰাতি আন্ধাৰৰ কথা গাড়ী তিনিখনে দেখিছে আৰু চবফল বা বেৰি ধৰিলে বেৰি ধৰিলে তেওঁলোকতো যাব নোৱাৰিলে তেওঁ ধৰি নি পেলাই যেতিয়া গাঁতত পেলাই দিলে ন গাঁতৰ পৰা তেওঁলোকে যেন তেন হাত খুলি চকু খুলি উঠিলে উঠি পেলাই লাইটৰ পোহৰ দেখিলে আঁতৰত লাইটৰ পোহৰ দেখি পেলাই এঘৰ মানুহে গ'লগে মানুহে গৈ পেলাই মোৰ নাম্বাৰটো আৰু দাদাৰ নাম্বাৰ মনত আছিলে দাদালৈ ফোন কৰিছে মোলৈ ফোন কৰিছে ফোন কৰি পেলাই তাৰপিছত অলপ দেৰি পিছত চাৰে চাৰিটা মানত তেওঁলোক থানালৈ গৈছেগে দুইজন থানালৈ গৈ পেলাই থানাত গোচৰ ৰুজু কৰিছেগে তাৰমানে আমেখৰ পৰা ভাই থি গৈছে আৰু তেনেকে লগত তিন চাৰিজন গৈ পেলাই তেওঁলোকৰ লগ ধৰি পেলাই থানাত এণ্টি হেৰি কৰি পেলাই মানেও বৰ্তমান তেওঁলোক নগাঁৱতে আছে এতিয়া এতিয়ালৈকে এতিয়ালৈকে বৰ্তমানলৈকে কোনো ধৰণৰ সংহত্ত পোৱা নাই আগতেও তামোল নি থাকে প্ৰত্যেকে আজি বহুত কেইবছৰ হ'ল তেওঁলোকে তামোলৰ ব্যৱহাৰ কৰিয়ে আমি চলি আছো আৰু কেইজন লোক আছিলে গাড়ীখন গাড়ীখনত দুজন আছিলে মানে মালিক আছিলে আৰু লগত এজন লৈ গৈছিলে ড্ৰাইভাৰ আছিলে হয় নিশ্চয়কৈ নগাঁৱৰ যি কলিয়াবৰ আছে সেই কলিয়াবৰতে এটা বৃহৎ দুৰ্বৃত্তৰ দলে তিনিখন গাড়ীসহ তেওঁলোকক আগচি ধৰে তাৰপিছতে সেই দুৰ্বৃত্তৰ দলটোৱে তামোলভৰ্তি যিখন ট্ৰাক আছিলে আৰু যিসমূহ নগদ ধন আছিলে সেই ধন লৈ উধা হয় আৰু যিহেতু চুৰীয়ে আঘাত কৰিছে বুলি আমি জানিব পৰা গৈছে আৰু কিন্তু কিছু পৰিমাণে তেওঁলোক আহত হৈছে আৰু তাৰপিছতেই যি কলিয়াবৰ থানা আছে কলিয়াবৰত থানাত ইতিমধ্যে তেওঁলোকে গোচৰ ৰুজু কৰিছে আৰু তাৰপিছতেই যেতিয়াই খবৰ পায় এই পৰিয়ালৰ লোকটোৱে পৰিয়ালৰ লোকসকলে যেতিয়াই খবৰ পায় আৰু তাৰপিছতে দেখা পোৱা গৈছে খোকা খোলা পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ ঘৰখনত